নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলগতে চামহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজভৰাল উদং অসম চৰকাৰৰ আৰু এতিয়া ৰাজ্যৰ সাধাৰণ জনতাক মাদমাৰ সোধাবলৈ সাজু হৈছে হিমন্ত চৰকাৰ। ৰাজ্য চৰকাৰৰ ছয়টাকৈ বিভাগক 37,139 কোটি টকাৰ ৰাজহ সংগ্ৰহৰ কঠোৰ নিৰ্দেশ হিমন্ত চৰকাৰৰ। ধন নাই হিমন্ত চৰকাৰৰ, ৰাজভৰাল উদং, হিতাধিকাৰী আঁচনিক লৈ আৰ্থিক সংকটত অসম চৰকাৰ। বিত্তীয় পৰিস্থিতিৰ জোৰা মাৰিবলৈ ৰাজহ সংগ্ৰহৰ নিৰ্দেশ অসম চৰকাৰৰ। ৰাজ্যৰ ছয়টাকৈ বিভাগক 37,139 কোটি টকা ৰাজহ সংগ্ৰহৰ নিৰ্দেশ ৰাজ্য চৰকাৰৰ। ৰাজ্যৰ কোন বিভাগক কিমান কোটি টকা ৰাজহ সংগ্ৰহ কৰিবলৈ নিৰ্দেশ দিছে হিমন্ত চৰকাৰে চাওঁ আহক। বিক্ৰী কৰ বিভাগক 24,117 কোটি টকা, খনি আৰু খনিজাত দ্ৰব্য বিভাগক 5,117 কোটি টকা, ৰাজহ বিভাগক 1,437 কোটি টকা, আবকাৰী বিভাগক 3,105 কোটি টকা, পৰিবহণ বিভাগক 1,435 কোটি টকা, বন বিভাগক 1,010 কোটি টকা সংগ্ৰহৰ নিৰ্দেশ ৰাজ্যৰ বিত্ত বিভাগৰ। যাৰ ফলত বৃদ্ধি পাব পাৰে ভূমি কৰ, আবকাৰী কৰ, সম্পত্তি কৰ, বিদ্যুৎ মাচুল আৰু পৰিবহণ কৰ। উল্লেখযোগ্য যে বৰ্তমান সময়লৈকে অসম চৰকাৰৰ মুঠ ঋণৰ পৰিমাণ হৈছে 1,37,000 কোটি টকা। আৰু এই বিত্তীয় সংকটৰ জোৰা মাৰিবলৈ অতিৰিক্ত 25,000 কোটি টকা ঋণ লোৱাৰ সিদ্ধান্ত হিমন্ত চৰকাৰৰ। পৰৱৰ্তী খবৰ, সলনি হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঠিকনা। দীঘলীপুখুৰী পাৰৰ পৰা আমিনগাঁৱলৈ স্থানান্তৰিত হ'ব গুৱাহাটী হাইকোৰ্ট। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰী সমষ্টিলৈ স্থানান্তৰিত হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়। সলনি হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঠিকনা। জালুকবাৰী সমষ্টিত হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়। আমিনগাঁৱত নিৰ্মাণ হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়। ৰংমহলৰ 240 বিঘা মাটিত নিৰ্মাণ হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন ভৱন। এই ভৱনত থাকিব কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সকলো আদালত, অৰ্থাৎ গুৱাহাটীৰ দীঘলীপুখুৰী পাৰৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰী সমষ্টিলৈ স্থানান্তৰিত হ'ব গুৱাহাটী হাইকোৰ্ট। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা SI জুনমণি ৰাভাৰ মৃত্যুক লৈ পোহৰলৈ আহিছে আন এক ভয়ংকৰ তথ্য। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত যিখন হাস্পাতালত জুনমণি ৰাভাক ভৰ্তি কৰোৱা হৈছিল, অৰ্থাৎ কলিয়াবৰ হাস্পাতালত জুনমণি ৰাভাক ভৰ্তি কৰোৱাৰ কোনো তথ্যই নাই। হাস্পাতালখনৰ ৰেজিষ্টাৰ বুকত লিপিবদ্ধ কৰা নহ'ল জুনমণি ৰাভাক হাস্পাতালত ভৰ্তি কৰোৱাৰ তথ্য। SI জুনমণি ৰাভাৰ মৃত্যু সংক্ৰান্তত কেতবোৰ ৰহস্যজনক তথ্য। কলিয়াবৰ হাস্পাতালত জুনমণিক ভৰ্তি কৰোৱাৰ কোনো তথ্য নাই। হাস্পাতালৰ ৰেজিষ্টাৰত লিপিবদ্ধ কৰা নহ'ল জুনমণিক ভৰ্তি কৰোৱাৰ তথ্য। আৰু মৃতদেহ চমজি লোৱা সন্দৰ্ভত কোনো তথ্য নাই চিকিৎসালয়খনত। CID তদন্তৰ বাবে নথি পত্ৰ পৰীক্ষা কৰোঁতেহে পোহৰলৈ আহে এই ভয়ংকৰ তথ্য। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, IPL 2023ৰ ফাইনেলত গুজৰাট টাইটানছক পৰাস্ত কৰি বৃহৎ জয়লাভ চেন্নাই ছুপাৰ কিংছৰ। মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত চেন্নাই ছুপাৰ কিংছৰ পঞ্চমবাৰৰ বাবে IPLৰ খিতাপ অৰ্জন। পৰৱৰ্তী খবৰ, এইবাৰ পোহৰলৈ আহিল মোদীৰ গুজৰাট মডেলৰ প্ৰকৃত ছবি। ৰাজ্যখনৰ 157খন স্কুলৰ এগৰাকী শিক্ষাৰ্থীও উত্তীৰ্ণ হ'ব নোৱাৰিলে দশম শ্ৰেণীৰ পৰীক্ষাত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহৰাজ্য গুজৰাট মডেলৰ ফপলাস্বৰূপ উদঙাই দিলে ৰাজ্যখনৰ দশম শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলে। 2023 বৰ্ষত ৰাজ্যখনৰ দশম শ্ৰেণীৰ ঘোষিত ফলাফলত উত্তীৰ্ণৰ হাৰ মাত্ৰ 64.62%। চৰকাৰী তথ্য অনুসৰি বিগত বৰ্ষৰ তুলনাত এইবাৰ 0.56% ফলাফল অৱনমিত হয়। তাৎপৰ্যপূৰ্ণভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহৰাজ্যখনৰ 157খন বিদ্যালয়ৰ পৰা পৰীক্ষাত অৱতীৰ্ণ হোৱা সকলো পৰীক্ষাৰ্থীয়ে অনুত্তীৰ্ণ হয়, অৰ্থাৎ ফেইল পৰে। স্মৰ্তব্য যে গুজৰাট মডেলক দেশৰ আগত সততে দাঙি ধৰাৰ সময়তে শিক্ষাৰ ক্ষেত্ৰত আন বহু ৰাজ্যই গুজৰাটক
চেৰ পেলাবলৈ সক্ষম হৈছে। চলিত বৰ্ষৰ দশম শ্ৰেণীৰ বোৰ্ডৰ পৰীক্ষাত পাঞ্জাৱৰ 97.54%, পশ্চিমবংগত 86.15%, তামিলনাডুত 91.39% পৰীক্ষাৰ্থী উত্তীৰ্ণ হয়। আনকি অসমৰ দশম শ্ৰেণীৰ পৰীক্ষাতো 76.69% পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। মাধ্যমিক শিক্ষাৰ সমান্তৰালকৈ উচ্চ শিক্ষা আৰু কাৰিকৰী আৰু চিকিৎসা শিক্ষা আদিতো গুজৰাটতকৈ আন একাংশ ৰাজ্যৰ অগ্ৰগতি চকুত লগা ধৰণৰ বুলিও প্ৰতিপন্ন হৈছে। পৰৱৰ্তী খবৰ, ৰাজ্য কোপাই যোৱা গুৱাহাটীৰ জালুকবাৰী ভয়ংকৰ দুৰ্ঘটনাক লৈ এতিয়া কঠোৰ হৈ পৰিছে ৰাজ্য চৰকাৰ। ঘটনা সন্দৰ্ভত আসাম ইঞ্জিনিয়াৰিং কলেজৰ অধ্যক্ষৰ পৰা প্ৰতিবেদন বিচাৰিছে ৰাজ্যৰ শিক্ষা বিভাগে। কি পৰিস্থিতিত নিশা দুপৰত হোষ্টেলৰ পৰা ওলাই যাবলৈ পালে 10 গৰাকীকৈ ছাত্ৰ? যি 10 গৰাকী ছাত্ৰৰ ভিতৰত এই ভয়ংকৰ দুৰ্ঘটনাত 7 গৰাকী ছাত্ৰৰ থিতাতে মৃত্যু হৈছে। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত হাঁহি হাঁহি তাচিল্লুকৰ মন্তব্য দিছিল আসাম ইঞ্জিনিয়াৰিং কলেজৰ অধ্যক্ষগৰাকীয়ে। আৰু তাৰ পিছতেই ইয়াৰ প্ৰতিবেদন বিচাৰিছে ৰাজ্য চৰকাৰে। আসাম ইঞ্জিনিয়াৰিং কলেজৰ ঘটনা সন্দৰ্ভত অধ্যক্ষৰ পৰা প্ৰতিবেদন বিচাৰিলে ৰাজ্যৰ শিক্ষা বিভাগে। কি পৰিস্থিতিত নিশা দুপৰত হোষ্টেলৰ পৰা ওলাই যাবলৈ পালে 10 গৰাকীকৈ ছাত্ৰ? শিক্ষামন্ত্ৰীৰ নিৰ্দেশত তৎকালে প্ৰতিবেদন বিচাৰিলে অধ্যক্ষৰ পৰা। আৰু ঘটনাৰ পিছত অধ্যক্ষ অতুল বৰাৰ বেপৰুৱা মন্তব্যত ক্ষুণ্ণ হৈ পৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু। হাঁহি হাঁহি ঘটনা সংক্ৰান্তত তাচ্ছল্যকৰ মন্তব্য দিছিল অধ্যক্ষ ডক্টৰ বৰাই। নিজৰ অকমন্যতাক নহয় অধ্যক্ষ বৰাই দোষ দিছিল অভিভাৱকৰ ভূমিকাত। উল্লেখযোগ্য যে এতিয়াও সংকটজনক আহত ছাত্ৰ অনিৰ্বাণ চক্ৰৱৰ্তীৰ শাৰীৰিক অৱস্থা। ছাত্ৰজনৰ জটিল অস্ত্ৰোপচাৰ সম্পন্ন কৰা হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত। আৰু সামান্য আহত আনজন ছাত্ৰ অৰ্পণ ভূঞা যোৰহাটৰ ঘৰত উপস্থিত হৈছে। চিকিৎসকৰ পৰামৰ্শত সাংবাদিকৰ সন্মুখত মন্তব্য দিয়াৰ পৰা বিৰত আছে অৰ্পণ ভূঞা। পৰৱৰ্তী খবৰ, ৰাজ্যত সংঘটিত হৈছে আন এক বিয়াগোম কেলেংকাৰী। SCERTৰ 105 কোটি টকীয়া কেলেংকাৰী সন্দৰ্ভত আজি পুনৰ চিয়াম ভিজিলেন্সে তলব কৰিছে সাংবাদিকক। আৰু ইতিমধ্যে পূজা দাস নামৰ এইগৰাকী সাংবাদিক চিয়াম ভিজিলেন্সত উপস্থিত হৈছে। আৰু এই সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত ৰাজ্যৰ কেইবাগৰাকীও সাংবাদিক আৰু কেইবাজনো RTI কৰ্মী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। শেৱালী দেৱী শৰ্মাৰ SCERTৰ 105 কোটি টকীয়া কেলেংকাৰী সন্দৰ্ভত আজি পুনৰ চিয়াম ভিজিলেন্সলৈ সাংবাদিক পূজা দাস। সাংবাদিকগৰাকীৰ লগতে আজি তলব কৰা হৈছে মাইনা শইকীয়া ওৰফে অনুপ শইকীয়াক। জানিব পৰা মতে চিয়াম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হোৱা RTI কৰ্মী ৰবিজিৎ গগৈৰ বন্ধু অনুপ শইকীয়া। চিয়াম ভিজিলেন্সৰ এই তলবৰ পিছতেই অতি শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে বহু সংবাদকৰ্মী তথা RTI কৰ্মী। উল্লেখযোগ্য যে এই কেলেংকাৰীৰ মূল অভিযুক্ত শেৱালী দেৱী শৰ্মাই জেৰাত নাম লৈছিল এইসকল লোকৰ। সম্প্ৰতি কেন্দ্ৰীয় কাৰাগাৰত আছে শেৱালী দেৱী শৰ্মাসহ এই ঘটনাৰ সৈতে জড়িত আন 9 গৰাকীকৈ অভিযুক্ত। আনহাতে সোমবাৰ আৰু আজিৰ দিনটোত তলব কৰা সাংবাদিক পূজা দাসে মাতৃৰ একাউণ্টত 200,000 টকা লোৱাৰ তথ্য লাভ কৰিছে চিয়াম ভিজিলেন্সে। ঘটনাৰ সৈতে নাম সাঙুৰ খাইছে সংবাদকৰ্মী RTI কৰ্মীক মেনেজ কৰা SCERTৰ প্ৰাক্তন উপ সঞ্চালকৰ লক্ষ্মী নাৰায়ণ সোণোৱাল নামৰ ব্যক্তিগৰাকীৰ বিৰুদ্ধে আছে এই অভিযোগ। তদুপৰি সোমবাৰৰ দিনটোত বঙাইগাঁও ডায়েট কেন্দ্ৰৰ আন্তঃগাঁথনিৰ নামত লুণ্ঠন কৰাৰ অভিযোগত তলব কৰা হৈছিল প্ৰতিষ্ঠানটোৰ প্ৰধান দীপক কুমাৰ তালুকদাৰক। ইয়াৰ উপৰিও ৰাজ্যখনৰ কেইবাখনো ডায়েট প্ৰতিষ্ঠানৰ প্ৰধানক কৰা হৈছে তলব। পৰৱৰ্তী খবৰ, অশান্ত মণিপুৰত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু মণিপুৰত উপস্থিত হৈয়েই বৈঠকত বহিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। সোমবাৰ নিশাই অশান্ত মণিপুৰত উপস্থিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। ৰাজ্যখনত অশান্তি আৰম্ভ হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে মণিপুৰলৈ আহিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আহি পোৱাৰ পিছতে ৰাজ্যৰ পৰিস্থিতিৰ বিষয়ে মুখ্যমন্ত্ৰী NBN Singhকে ধৰি ৰাজ্যখনৰ গভৰ্ণিং কাউন্সিলৰ সৈতে বৈঠকত মিলিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। ৰাজ্যৰ আইন শৃংখলাৰ পৰিস্থিতিৰ বিষয়ে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী, ৰাজ্যপালৰ লগতে গভৰ্ণিং কাউন্সিলৰ পৰাও অমিত শ্বাহে খা খবৰ লয়। সূত্ৰসমূহৰ মতে ৰাজ্যৰ উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ অমিত শ্বাহে মুখ্যমন্ত্ৰীকে ধৰি
অন্যান্য বিষয়াসকলক এক রূপরেখাও দাঙি ধরেছে। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে মেইটে আর কুকি জনগোষ্ঠীর নেতাকে সাক্ষাৎ করার সম্ভাবনা আছে। গৃহ মন্ত্রালয়ের এজন বিষয়ায় জানায় যে জনগোষ্ঠীসমূহক নিরাপত্তার আশ্বাস দিয়া হব আর অস্ত্র শস্ত্র সম্বরণ করবলে কোয়া হব, যাতে আলোচনার জড়িয়ে সমস্যাসমূহ সমাধানের অনুকূল পরিবেশ সৃষ্টি করবা যায়। উল্লেখযোগ্য যে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে সোমবারে চারিদিনিয়া ভ্রমণসূচীরে মণিপুরলৈ আহিছে। তেওঁৰ লগত আছে গৃহ সচিব অজয় ভাল্লাকে ধরে কেন্দ্রের উচ্চপদস্থ বিষয়াসকল। অহা এক জুনলৈ তেওঁ মণিপুরতে থাকিব। মণিপুরলৈ স্বাভাবিক পরিস্থিতি ঘুরাই অনাটোয়েই অমিত শাহর এই ভ্রমণের লক্ষ্য।